পোহৰৰ প্ৰতিফলনৰ দৰে আন এক গুৰুত্বপূৰ্ণ পৰিঘটনা হৈছে প্ৰতিহৰণ। এই প্ৰতিহৰণনো কাক কয়, প্ৰতিহৰণৰ সংজ্ঞা কি, প্ৰতিহৰণে কি কি নিয়ম মানি চলে, প্ৰতিহৰণাংক কিদৰে গণনা কৰা হয়, আজি এই ভিডিঅ'ত এই সকলো বিষয়ে আমি আলোচনা কৰিম। লগতে আমি আলোচনা কৰিম প্ৰতিহৰণাংকৰ লগত জড়িত কিছুমান গাণিতিক সমস্যা। গতিকে অলপো পলম নকৰি আৰম্ভ কৰোঁ আহা আজিৰ ভিডিঅ'। তোমালোকে জানা যে পোহৰে সদায় সৰলৈকে দিশত গতি কৰে, কিন্তু পোহৰে যেতিয়া এটা মাধ্যমৰ পৰা আন এটা মাধ্যমলৈ গতি কৰে তেতিয়া আনটো মাধ্যমত পোহৰৰ গতি দিশ সলনি হয় যেন লাগে, আৰু এই পৰিঘটনাটো কি কোৱা হয়, পোহৰৰ প্ৰতিহৰণ। মাধ্যমৰ কথা আহোঁতে মন কৰিবা, ইয়াৰে যিকোনো দুটা মাধ্যমক তুলনা কৰিলে এটা মাধ্যমক লঘুতৰ আৰু আনটো মাধ্যমক ঘনতৰ মাধ্যম বুলি কোৱা হ'ব। উদাহৰণস্বৰূপে পানী আৰু কাঁচৰ কথা যদি চাওঁ, পানী হ'ব লঘুতৰ মাধ্যম আৰু কাঁচ হ'ব ঘনতৰ মাধ্যম। ঠিক সেইদৰে বায়ু আৰু পানীৰ ক্ষেত্ৰত বায়ু হ'ব লঘুতৰ মাধ্যম আৰু পানী হ'ব ঘনতৰ মাধ্যম। তোমালোকে এতিয়া কিয় এটা মাধ্যমক লঘুতৰ আৰু কিয় এটা মাধ্যমক ঘনতৰ বুলি কোৱা হয় তোমালোকে নিজে ভাবি চোৱাচোন। এতিয়া আমি এটা চিত্ৰৰ সহায়ত চাওঁ আহা প্ৰতিহৰণ পৰিঘটনাটো। প্ৰতিহৰণ হ'বলৈ দুটা মাধ্যম লাগিব, এটা হ'ব লঘুতৰ মাধ্যম আৰু এটা হ'ব ঘনতৰ মাধ্যম। ইয়াৰে মাধ্যম দুটা য'ত লগ লাগিব বা জোৰা লাগি থাকিব তাক কোৱা হ'ব সন্ধিতল বুলি। এতিয়া আমি ধৰিলোঁ লঘুতৰ মাধ্যমৰ পৰা এডাল পোহৰ ৰশ্মি আহি সন্ধিতলত আপতিত হৈছে, যিডাল ৰশ্মিক কোৱা হ'ব আপতিত ৰশ্মি। আৰু আপতিত ৰশ্মিডাল সন্ধিতলৰ যিটো বিন্দুত পৰিছে তাৰ সেইটো বিন্দুক কোৱা হ'ব আপতন বিন্দু, আৰু আপতন বিন্দুৰ লগে লগে আমি এডাল অভিলম্ব আঁকি ল'লোঁ। এতিয়া পোহৰ ৰশ্মিডাল যিহেতু লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমৰ দিশত গৈ আছে, আৰু ঘনতৰ মাধ্যমত প্ৰৱেশ কৰাৰ লগে লগে পোহৰ ৰশ্মিডাল প্ৰতিহৰিত হ'ব, আৰু প্ৰতিহৰিত হোৱাৰ কাৰণে পোহৰ ৰশ্মি সৰলৈকিক দিশত গতি নকৰি সি অভিলম্বডালৰ কাষ চাপি আহিব, আৰু সেই ৰশ্মিডাল কোৱা হ'ব প্ৰতিহৰিত ৰশ্মি। ইয়াত আমি দুটা কোণ পাম, এটা হৈছে আপতন কোণ, আপতিত ৰশ্মি আৰু অভিলম্বৰ মাজৰ কোণটোক কোৱা হয় আপতন কোণ। ঠিক সেইদৰে প্ৰতিহৰিত ৰশ্মি আৰু অভিলম্বৰ মাজৰ কোণটোক কোৱা হয় প্ৰতিহৰণ কোণ। ছবিটো তোমালোকে আকবাৰ মন কৰা, যেতিয়া পোহৰ ৰশ্মি এডাল লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ গতি কৰিছে তেতিয়া পোহৰ ৰশ্মিডাল প্ৰতিহৰণৰ ফলত অভিলম্বৰ কাষ চাপি আহিছে। গতিকে তোমালোকে এইটো কথা মনত ৰাখিবা যে পোহৰ ৰশ্মি এডাল যেতিয়া লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ গতি কৰিব তেতিয়া পোহৰ ৰশ্মিডাল অবিলম্বৰ কাষ চাপি আহিব, আৰু তাৰ বিপৰীতক্ৰমে পোহৰ ৰশ্মিডাল যেতিয়া ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ গতি কৰিব তেতিয়া ই অবিলম্বৰ পৰা আঁতৰি যাব। পোহৰ ৰশ্মিৰ প্ৰতিহৰণ হওঁতে এই দুটা নিয়ম মানি চলে, আৰু সেই নিয়ম দুটাকে কোৱা হয় প্ৰতিহৰণৰ নিয়ম। পৰীক্ষাত এই নিয়ম দুটা প্ৰায়ে লিখিবলৈ অহা দেখা যায়, গতিকে তোমালোকে এই নিয়ম দুটা আজি এতিয়া মনত ৰাখি লোৱা যাতে পৰীক্ষাত অকণো ভুল নলগাকৈ তোমালোকে লিখিব পাৰা। প্ৰশ্নটো হ'ব পাৰে এনেধৰণে যে প্ৰতিহৰণৰ নিয়ম দুটা লিখা, তেতিয়াহ'লে তাৰ উত্তৰটো হ'ব যে প্ৰতিহৰণৰ নিয়ম দুটা হৈছে, ইয়াৰে দুটা নিয়ম, তাৰে প্ৰথম নিয়মটো হৈছে আপতিত ৰশ্মি, যিহেতু পোহৰ ৰশ্মি প্ৰতিহৰণ হ'ব গতিকে তাৰ পাছতে প্ৰতিহৰণ ৰশ্মি, আৰু এডাল পাম লম্ব, লম্বডাল আছিলে মাধ্যম দুটাৰ সন্ধিতলত আপতন বিন্দুতনা অভিলম্ব একেখন সমতলত থাকে। মন কৰিবা তিনিটা বস্তু, এটা হৈছে আপতিত ৰশ্মি, তাৰপিছতে হৈছে প্ৰতিহৰিত ৰশ্মি, তাৰ পাছত আছে এটা লম্ব, লম্বডাল, লম্বডালৰ কথা আমি লিখিম এনেধৰণে যে মাধ্যম দুটাৰ সন্ধিতলত আপতন বিন্দুতনা লম্ব একেখন সমতলত থাকে। প্ৰতিহৰণৰ দ্বিতীয়টো নিয়ম হৈছে আপতন কোণৰ চাইন আৰু প্ৰতিহৰণ কোণৰ চাইনৰ অনুপাত এটা ধ্ৰুৱক। পোহৰ ৰশ্মি যেতিয়া প্ৰতিহৰণ হ'ব আমি দুটা কোণ পাইছিলোঁ, এটা হৈছে আপতন কোণ আৰু এটা হৈছে প্ৰতিহৰণ কোণ। এই কোণ দুটাৰ চাইনৰ মান দুটা লৈ সেই মান দুটাৰ যোন অনুপাত লওঁ সেই অনুপাতটো সদায় এটা ধ্ৰুৱক হ'ব, আৰু এইটো হৈছে প্ৰতিহৰণৰ দ্বিতীয়টো নিয়ম। নিয়মটো আকবাৰ চাই লোৱা, দ্বিতীয় নিয়মটো হৈছে আপতন কোণৰ চাইন আৰু প্ৰতিহৰণ কোণৰ চাইনৰ অনুপাত এটা ধ্ৰুৱক। এইবাৰ আমি আলোচনা কৰিম প্ৰতিহৰণাংকৰ বিষয়ে। প্ৰতিহৰণৰ দ্বিতীয় নিয়ম মতে আমি পাইছিলোঁ যে আপতন কোণৰ চাইন আৰু প্ৰতিহৰণ কোণৰ চাইনৰ অনুপাত এটা ধ্ৰুৱক, আৰু এই ধ্ৰুৱকটোকেই প্ৰতিহৰণাংক বুলি কোৱা হয়। এতিয়া আমি প্ৰতিহৰণাংক কিদৰে উলিওৱা হয় চাওঁ আহা। ইয়াৰ বাবে আমি এক নং আৰু দুই নং দুটা মাধ্যম ল'লোঁ। ইয়াত এক নং মাধ্যমৰ পৰা পোহৰ আহি দুই নং মাধ্যমত প্ৰৱেশ কৰিছে, আৰু দুই নং মাধ্যমত প্ৰৱেশ কৰাৰ লগে লগে পোহৰৰ প্ৰতিহৰণ হৈছে। ধৰা হ'ল এক নং মাধ্যমত পোহৰৰ দুটি ভি ওৱান আৰু দুই নং মাধ্যমত পোহৰৰ দুটি হয় ভি টু। এতিয়া ভি ওৱানক যেতিয়া ভি টুৱে হৰণ কৰিবা তেতিয়া তোমালোকে পাবা দুই নং মাধ্যমৰ প্ৰতিহৰণাংক, আৰু ইয়াক লিখা হ'ব এক নং মাধ্যম সাপেক্ষে দুই নং মাধ্যমৰ প্ৰতিহৰণাংক। মন কৰিবা আমি প্ৰতিহৰণাংকটো পাইছোঁ দুই নং মাধ্যমৰ, যিহেতু পোহৰ এক নং মাধ্যমৰ পৰা আহিছে গতিকে আগত লিখিব লাগিব এক নং মাধ্যম সাপেক্ষে দুই নং মাধ্যমৰ প্ৰতিহৰণাংক, যিটো হ'ব ভি ওৱান বাই ভি টু। আৰু ইয়াক লিখা হয় এনেদৰে এন টু ওৱান, অৰ্থাৎ এক নং মাধ্যম সাপেক্ষে দুই নং মাধ্যমৰ প্ৰতিহৰণাংক হ'ব ভি ওৱান বাই ভি টু। এইবাৰ আমি এটা উদাহৰণৰ সহায়ত কিদৰে প্ৰতিহৰণাংক উলিয়াই চাওঁচোন আহা। আমি জানো পানীত পোহৰৰ দুটি 2.2 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড, ঠিক সেইদৰে কাঁচত পোহৰৰ দুটি হয় 2 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। পানীৰ পৰা
কাছলৈ পোহৰ গৈছে, গতিকে পানী সাপেক্ষে কাছৰ প্ৰতিসৰাংক আমি উলিয়াম। গতিকে পানী সাপেক্ষে কাছৰ প্ৰতিসৰাংক উলিয়াবলৈ আমি কৰিব লাগিব পানীত পোহৰ দুটি, কাছত পোহৰ দুটি আমি হৰণ কৰিব লাগিব। পানীত পোহৰ দুটি আছিলে 2.2 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড, সেইটো বহালোঁ। তাৰ পাছতে বহাম আমি কাছত পোহৰ দুটি, কাছত পোহৰ দুটি আছিল 2 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। এতিয়া মন কৰা, কটাকটি কৰিব পাৰিম, একক কেইটা কাটিব পাৰিম। তাৰ পাছতে 10⁸ আৰু 10⁸ আছে, আমি এইটোটা কাটি দিলোঁ, তেতিয়া থাকিব 2.2/2। ওপৰত আছে 2.2, তলত আছে 2, দুয়ে 2.2 কাটিব পাৰি 1.1। গতিকে পানী সাপেক্ষে কাছৰ প্ৰতিসৰাংক হ'ব 1.1। মন কৰিবা, প্ৰতিসৰাংকৰ কোনো একক নাথাকে, কাৰণ প্ৰতিসৰাংক হৈছে পানীত পোহৰৰ দুটি আৰু কাছত পোহৰৰ দুটিৰ অনুপাত, আৰু অনুপাত হোৱাৰ কাৰণে প্ৰতিসৰাংকৰ কোনো ধৰণৰ একক পোৱা নাযায়। দুটা বেলেগ বেলেগ মাধ্যমত পোহৰৰ দুটি দিয়া থাকিলে এটা মাধ্যমৰ সাপেক্ষে আনটো মাধ্যমৰ প্ৰতিসৰাংক কিদৰে উলিয়াই তোমালোকে বুজিব পাৰিলা। এইবাৰ তোমালোকে কৰিবা কাছ সাপেক্ষে পানীৰ প্ৰতিসৰাংক তোমালোকে নিজে উলিয়াবলৈ যত্ন কৰিবা। ইতিমধ্যে আমি এটা মাধ্যমৰ সাপেক্ষে আন এটা মাধ্যমৰ প্ৰতিসৰাংক কিদৰে গণনা কৰা হয় সেই বিষয়ে আলোচনা কৰিলোঁ। তোমালোকে মনত ৰাখিবা যে বায়ু সাপেক্ষে যেতিয়া কোনো এটা মাধ্যমৰ প্ৰতিসৰাংক গণনা কৰা হয় সেই প্ৰতিসৰাংককে মাধ্যমটোৰ পৰম প্ৰতিসৰাংক বা প্ৰতিসৰাংক বুলি চমুকৈ কোৱা হয়। গতিকে প্ৰতিসৰাংকক আমি সংজ্ঞা দিব পাৰোঁ এনেধৰণে, বায়ুত পোহৰৰ দুটি আৰু কোনো এটা মাধ্যমত পোহৰৰ দুটি অনুপাতকেই মাধ্যমটোৰ প্ৰতিসৰাংক বা পৰম প্ৰতিসৰাংক বুলি কোৱা হয়। পৰম প্ৰতিসৰাংক উলিওৱা সূত্ৰটো হৈছে n = বায়ুত পোহৰৰ দুটি বাই মাধ্যমত পোহৰৰ দুটি, য'ত বায়ুত পোহৰৰ দুটিক চি আখৰে বুজোৱা হয় আৰু মাধ্যমত পোহৰৰ দুটিক ভি আখৰে বুজোৱা হয়। গতিকে প্ৰতিসৰাংক সূত্ৰটো আমি এনেদৰে লিখিব পাৰোঁ, n = c/v। তোমালোকে সূত্ৰটো আকৌবাৰ চাই লোৱা, সূত্ৰটো হৈছে nm, অৰ্থাৎ মাধ্যমটোৰ প্ৰতিসৰাংক = c/v, বায়ুত পোহৰৰ দুটি বাই মাধ্যমত পোহৰৰ দুটি। এই সূত্ৰটো তোমালোকে বহীত লিখি ৰাখিবা আৰু মনতো ৰাখি ল'বা, কাৰণ এই সূত্ৰটো ব্যৱহাৰ কৰি তোমালোকৰ পাঠৰ আৰু পৰীক্ষাত আহিব লগা অংকবোৰ সমাধান কৰিব লাগিব। এই সূত্ৰটো ব্যৱহাৰেই তোমালোকৰ বেছিকৈ দিয়া আছে, গতিকে এই সূত্ৰটো প্ৰতিসৰাংক অংকবোৰ কৰিবৰ কাৰণে মনত ৰখাটো খুবেই জৰুৰী। এইবাৰ আমি আলোচনা কৰিম তোমালোকৰ পাঠ্যপুথিত থকা প্ৰশ্নাৱলী প্ৰশ্নসমূহ। ইয়াৰ প্ৰথম প্ৰশ্নটো লৈছোঁ। প্ৰথম প্ৰশ্নটো দিয়া আছে, পোহৰ ৰশ্মি এডাল বায়ুৰ পৰা হেলনীয়াকৈ পানীত প্ৰৱেশ কৰিছে, পোহৰ ৰশ্মিডাল উলম্বৰ কাষলৈ নে উলম্বৰ পৰা আঁতৰলৈ বেঁকা হ'ব আৰু কিয় হ'ব? প্ৰশ্নটো মন কৰা, প্ৰশ্নটো দিছে বায়ুৰ পৰা পানীলৈ এডাল পোহৰ ৰশ্মি গৈছে, সেই পোহৰ ৰশ্মিডাল পানীত প্ৰৱেশ কৰাৰ লগে লগে সি উলম্বৰ কাষলৈ আহিব নে উলম্বৰ পৰা আঁতৰলৈ যাব আমি ক'ব লাগে। প্ৰথমে তোমালোকে মন কৰা মাধ্যম দুটা, মাধ্যম দুটা দিয়া আছে, এটা দিয়া আছে বায়ু আৰু এটা দিয়া আছে পানী। বায়ু আৰু পানী যদি তুলনা কৰোঁ তোমালোকে দেখিবা বায়ু লঘুতৰ মাধ্যম আৰু পানী হৈছে ঘনতৰ মাধ্যম। গতিকে পোহৰ ৰশ্মিডাল লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ গতি কৰিব আৰু লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ যেতিয়া পোহৰ ৰশ্মি গতি কৰে তেতিয়া প্ৰতিসৰণৰ ফলত এই অভিলম্বৰ বা উলম্বৰ কাষলৈ আহে বা উলম্বৰলৈ কাষলৈ কাষ চাপি আহে। গতিকে ইয়াৰ উত্তৰটো হ'ব পোহৰ ৰশ্মিডাল উলম্বৰ কাষলৈ বেঁকা হ'ব, অৰ্থাৎ ই উলম্বডালৰ কাষলৈ বা কাষ চাপি আহিব। কিয় হ'ব, কিয় হ'ব? এইকাৰণে হ'ব, পোহৰ ৰশ্মিৰ প্ৰতিসৰণ হ'ব, সেইকাৰণে উলম্বৰ কাষলৈ চাপি আহিব। আমি উত্তৰটো লিখিম এনেদৰে, কিয়নো পোহৰ বায়ুৰ পৰা পানীলৈ প্ৰৱেশ কৰোঁতে পোহৰে আলোকীভাৱে লঘুতৰ মাধ্যম এটাৰ পৰা ঘনতৰ মাধ্যমলৈ গতি কৰে, সেয়ে পোহৰ ৰশ্মিডাল উলম্বৰ কাষলৈ বেঁকা হয়। এইবাৰ আমি আলোচনা কৰিম দ্বিতীয় প্ৰশ্নটো। দ্বিতীয় প্ৰশ্নটো দিয়া আছে, পোহৰ বায়ুৰ পৰা 1.5 প্ৰতিসৰাংকৰ কাছৰ মাধ্যমলৈ প্ৰৱেশ কৰিছে, কাছত পোহৰৰ দুটি কিমান হ'ব যদি শূন্যত পোহৰৰ দুটি 3 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড? আমাক প্ৰশ্নটো দিয়া আছে কাছৰ প্ৰতিসৰাংক, কাছৰ প্ৰতিসৰাংক n = 1.5, তাৰ পাছতে দিয়া আছে শূন্যত পোহৰৰ দুটি যাক স্মল লেটাৰ চি আখৰে বুজোৱা হয়, চিৰ ভেলু দিয়া আছে 3 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। আমি উলিয়াব লাগে কাছত পোহৰৰ দুটি উলিয়াব লাগে, ভি মানটো আমি উলিয়াব লাগে। আমি এইটো উলিয়াবলৈ ব্যৱহাৰ কৰিম প্ৰতিসৰাংকৰ সূত্ৰটো। প্ৰতিসৰাংকৰ সূত্ৰ আছিল n = c/v। আমি এই প্ৰতিসৰাংকৰ সূত্ৰ ব্যৱহাৰ কৰি ভি মানটো উলিয়াম। n অৰ্থাৎ প্ৰতিসৰাংকৰ মান দিয়া আছে 1.5, আমি 1.5 ল'লোঁ। তাৰ পাছতে দিয়া আছে চি, অৰ্থাৎ শূন্যত পোহৰৰ দুটি দিয়া আছে 3 × 10⁸ ল'লোঁ। ভি মানটো আমি উলিয়াব লাগে, গতিকে এইটো আমি ভি বুলি ৰাখিলোঁ। এতিয়া ভি মান উলিয়াবলৈ আমি পক্ষান্তৰ কৰিম। পক্ষান্তৰ কৰিলে ভিটো আহিব 1.5ৰ ঠাইলৈ আৰু 1.5টো পক্ষান্তৰ কৰিলে যাব ভি ঠাইলৈ। আমি পক্ষান্তৰ কৰোঁ তেতিয়াহ'লে পাম আমি ভি =
3 × 10⁸ বাই 1.5। এতিয়া 1.5 তিনিক কাটিব পাৰোঁ, 1.5 তিনিক কাটিব পাৰি দুবাৰ, কাটি দিলোঁ দুবাৰ, তেতিয়া পাম আমি ভিৰ মানটো 2 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। অৰ্থাৎ ভি অৰ্থাৎ কাছত পোহৰ দুটি হ'ব 2 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। প্ৰশ্নটো আকৌবাৰ চাই লোৱা, এন অৰ্থাৎ প্ৰতিসৰণাংক মান দিয়া আছিলে 1.5, চি অৰ্থাৎ শূন্যত পোহৰ দুটি দিয়া আছে 3 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। আমি উলিয়াব লাগে কাছত পোহৰৰ দুটি, সেইটো উলিয়াবলৈ আমি ব্যৱহাৰ কৰিলোঁ প্ৰতিসৰণাংকৰ সূত্ৰটো। প্ৰতিসৰণাংকৰ সূত্ৰ আছিল এন ইকুৱেল টু চি বাই ভি। ইয়াত আমি এন অৰ্থাৎ প্ৰতিসৰণাংক মান বহালোঁ 1.5, চি অৰ্থাৎ শূন্যত পোহৰ দুটি বহালোঁ 3 × 10⁸, আৰু ভি মানটো উলিয়াবলে গতিকে ভি বুলি ৰাখিলোঁ। তাৰপিছত পক্ষান্তৰ কৰিলোঁ, পক্ষান্তৰ কৰাৰ পাছত আমি পালোঁ ভি ইকুৱেল টু 3 × 10⁸ বাই 1.5। 1.5 তিনিক কাটিলোঁ দুবাৰ গ'ল, তেতিয়াহ'লে ভি মান পালোঁ আমি 2 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। অৰ্থাৎ কাছত পোহৰ দুটি হয় 2 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। প্ৰশ্নাৱলী 3 নম্বৰ প্ৰশ্নটো দিয়া আছে, তালিকা 10.3ৰ পৰা সৰ্বোচ্চ আলোকী ঘনত্বৰ মাধ্যমটো নিৰ্ণয় কৰা, আটাইতকৈ কম আলোকী ঘনত্বৰ মাধ্যমটো নিৰ্ণয় কৰা। 10.3 তালিকাখনত দিয়া আছে কেইটামান মাধ্যমৰ প্ৰতিসৰণাংক দিয়া আছে। সেই প্ৰতিসৰণাংকবোৰ তোমালোকে চালে দেখিবলৈ পাবা যে হীৰাৰ প্ৰতিসৰণাংক আটাইতকৈ বেছি আৰু সেই মান হৈছে 2.42। গতিকে আলোকীভাৱে আটাইতকৈ ঘনত্বৰ মাধ্যমটো হ'ব ইয়াত হীৰা, আনহাতে আটাইতকৈ কম প্ৰতিসৰণাংক থকা মাধ্যমটো হৈছে বায়ু। গতিকে বায়ু হ'ব আলোকীভাৱে আটাইতকৈ কম ঘনত্বৰ মাধ্যম। এইবাৰ আমি আলোচনা কৰোঁ 4 নং প্ৰশ্নটো। 4 নং প্ৰশ্নটো দিয়া আছে তোমাক কেৰাচিন, টাৰ্পেণ্টাইন আৰু পানী দিয়া হৈছে, এই মাধ্যমকেইটাৰ কোনটোত পোহৰৰ দুটি সৰ্বোচ্চ, তালিকা 10.3 দিয়া তথ্য ব্যৱহাৰ কৰা। এই প্ৰশ্নটো কৰিবলৈ আমি তালিকা 10.3খন ব্যৱহাৰ কৰিব লাগে। তালিকা 10.3ত এই মাধ্যমকেইটাৰ প্ৰতিসৰণাংক দিয়া আছে। 10.3 তালিকাৰ পৰা আমি পাওঁ কেৰাচিনৰ প্ৰতিসৰণাংক 1.44, টাৰ্পেণ্টাইনৰ প্ৰতিসৰণাংক 1.47, পানীৰ প্ৰতিসৰণাংক 1.33। এই প্ৰতিসৰণাংককেইটা চাই আমি ক'ব লাগে ইয়াৰে কোনটো মাধ্যমত পোহৰৰ দুটি সৰ্বোচ্চ। তোমালোকে মন কৰা, এই প্ৰতিসৰণাংককেইটাৰ ভিতৰত আটাইতকৈ কম প্ৰতিসৰণাংক থকা মাধ্যমটো হৈছে পানী, 1.33। গতিকে পানীত পোহৰৰ দুটি সৰ্বোচ্চ হ'ব। এইবাৰ আমি আলোচনা কৰিম প্ৰশ্নাৱলীৰ শেষৰটো প্ৰশ্ন। শেষৰটো প্ৰশ্ন দিয়া আছে হীৰাৰ প্ৰতিসৰণাংক 2.42, এই উক্তিটোৰ অৰ্থ কি? তোমালোকে মন কৰা, যিহেতু হীৰাৰ প্ৰতিসৰণাংকৰ কথা কৈছে, প্ৰথমে আমি জানিব লাগিব প্ৰতিসৰণাংকনো কাক বোলে। প্ৰতিসৰণাংক আছিল বায়ুত পোহৰ দুটি আৰু মাধ্যমটোত পোহৰৰ দুটিৰ অনুপাত। যিহেতু ইয়াত মাধ্যমটোৰ কথা হীৰা দিয়া আছে, গতিকে বায়ুত পোহৰৰ দুটি আৰু হীৰাত পোহৰৰ দুটিৰ অনুপাতটো হ'ব 2.42। গতিকে উত্তৰটো লিখিম আমি এনেধৰণে, হীৰাৰ প্ৰতিসৰণাংক 2.42, ইয়াৰ অৰ্থ হ'ল বায়ুত পোহৰৰ দুটি আৰু হীৰাত পোহৰৰ দুটিৰ অনুপাত 2.42। পোহৰ পাঠৰ আজিৰ খণ্ডটি ইমানতে সামৰিছোঁ। ইয়াৰ পিছৰ খণ্ড অৰ্থাৎ পোহৰ পাঠটিৰ শেষৰটি খণ্ডত আমি আলোচনা কৰিম লেন্সৰ বিষয়ে। যিসকল ছাত্ৰ ছাত্ৰীয়ে আমাৰ ভিডিঅ'বোৰ চাই উপকৃত হৈছা, তেওঁলোকে এই ভিডিঅ'টি লাইক কৰিবা আৰু তোমালোকে এই চেনেলটি ছাবস্ক্ৰাইব কৰি থবা, যাতে আমাৰ চেনেলটিত দিয়া যিকোনো ভিডিঅ' আপডেট তোমালোকে সহজে পাই যোৱা। আৰু তোমালোকে যদি এই ভিডিঅ'বোৰ চাই উপকৃত হৈছা, তেতিয়াহ'লে তোমালোকৰ বন্ধুবৰ্গকো তোমালোকৰ সমানে উপকৃত হ'ব পৰাকৈ এই ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা।